নমস্কাৰ ভাতি ভণ্টিসকল, কি খবৰ তোমালোকৰ? আশা কৰো তোমালোক সকলো ভালে কুশলে আছা আৰু ভালে কুশলে থাকা। ভাতি ভণ্টিসকল, আজিৰ এই ভিডিঅ'টো স্পেচিয়েলি ক্লাছ নাইন আৰু ক্লাছ টেনৰ ষ্টুডেণ্টছখিনিৰ কাৰণে বনাইছোঁ। গতিকে তুমি যদি ক্লাছ নাইন আৰু ক্লাছ টেন এই দুটা ক্লাছৰ কোনোবা এটা ক্লাছত পঢ়ি আছা, তেনেহ'লে আজিৰ এই ক্লাছ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিবা। ভাতি ভণ্টিসকল, আমি তোমালোকৰ কাৰণে তিনিমহীয়া ইংৰাজীৰ এটা কোৰ্চ আনিছোঁ, ক্লাছ নাইন আৰু ক্লাছ টেন দুয়োটা ক্লাছৰ কাৰণে, যিটো ক্লাছত তোমালোকৰ ইংৰাজীৰ সম্পূৰ্ণ চিলেবাছ প্লাছ তোমালোকৰ ইংৰাজীৰ যিখিনি গ্ৰামাৰ থাকে, তোমালোকে নিশ্চয় জানা তোমালোকৰ এক্সামত 50% মাৰ্ক আহে তোমালোকৰ গ্ৰামাৰ পৰা, এছে ৰাইটিং, প্ৰিপজিচন, ডিটাৰমিনাৰ্ছ, ঠিক আছে, আৰ্টিকলছ, এইখিনিৰ পৰা তোমালোকৰ আহে 50 মাৰ্কছ, আৰু 50% মাৰ্কছ আহে তোমালোকৰ টেক্সট বুকৰ পৰা, য'ত নেকি শ্বৰ্ট কুৱেশ্যন থাকে, লং কুৱেশ্যন থাকে, নহয় জানো? গতিকে ক্লাছ নাইন আৰু ক্লাছ টেন এই দুটা ক্লাছৰ কাৰণে আমি এনেকুৱা এটা কোৰ্চ আনিছোঁ, যিটো কোৰ্চ হ'ব তিনিমহীয়া, যিটো কোৰ্চ যদি তোমালোকে সম্পূৰ্ণ শেষলৈকে কৰা, সম্পূৰ্ণ শেষলৈকে যদি এটেণ্ড কৰা, তেনেহ'লে তোমালোকৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে, নতুবা নাইনৰ ষ্টুডেণ্টছখিনিৰ কাৰণে টেনলৈ যেতিয়া পাব, সেই তাত পাওঁতে 85% ওপৰত যোৱাটো 100% চিয়'ৰ, কিন্তু তোমালোকে ক্লাছবিলাক কৰিব লাগিব, ঠিক আছে? এই সম্পৰ্কে যদি তোমালোকে অধিক জানিব বিচাৰিছে, তেনেহ'লে ডেছক্ৰিপশ্যনত এটা লিংক আছে, লিংকত গৈ তোমালোকে চাব পাৰা। আৰু ক্লাছ নাইন আৰু ক্লাছ টেন দুয়োটা ক্লাছৰে ৰেজিষ্টাৰ ফৰ্ম বেলেগ বেলেগ আছে, এই সম্পৰ্কে এইবাৰ তোমালোকক জনাই আছোঁ। ভাইটি ভণ্টিসকল, মেট্ৰিক পৰীক্ষা তোমালোকে সকলোৱে জানা, মেট্ৰিক পৰীক্ষা হৈছে মানুহৰ, আমাৰ বিশেষকৈ অসমীয়া সমাজত, আমাৰ অসমৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে ইনো প্ৰথমখন দুৱাৰ, প্ৰথমটো এনেকুৱা পৰীক্ষা যিটো পৰীক্ষা যদি বেয়া হয়, ঠিক আছে, তেনেহ'লে সেই ল'ৰাজনৰ লগতে সম্পূৰ্ণ ঘৰখনৰে এটা, মানে ঘৰখনতে এটা নেগেটিভ ইম্পেক্ট কৰে। গতিকে তোমালোকে নিশ্চয় গম পাইছা মেট্ৰিক পৰীক্ষাৰ মহত্ব কিমান। আৰু বহুতে কৈ আছিলে, মোক সুধি আছিলে যে কি দাদা, মেট্ৰিক পৰীক্ষা শেষ হৈ যাব নেকি, মেট্ৰিক পৰীক্ষা নাইকিয়া হৈ যাব নেকি? নো, মেট্ৰিক পৰীক্ষা ঘপককৈ নাইকিয়া হৈ নাযায়, ঠিক আছে? মেট্ৰিক পৰীক্ষা মানে এক্সাম নামটো মেট্ৰিক নামটো হতি যাব পাৰে, বাট মানে ক্লাছ টেন পাই তোমালোকে 11 পাবাগৈ, যানে কি তোমালোকে ক্লাছ টেনত ফাইনেল এক্সাম দিব লাগিবই, এইটো তোমালোকে সদায় ইয়াত ভৰাই থৈ দিয়াবা, ঠিক আছে? মেট্ৰিক পৰীক্ষা কাহানি উঠি নাযায়, মানে নামটো উঠিব পাৰে, বাট তোমালোকৰ যিখিনি প্ৰচেছখিনি কিন্তু ছেইম থাকিব, এডুকেশ্যন পলিচিটো ছেইম থাকিব, ঠিক আছে? গতিকে মেট্ৰিক পৰীক্ষাত যদি তোমালোকে এটা ভাল ৰিজাল্ট কৰিব বিচাৰিছা, তেনেহ'লে ভালকৈ পঢ়া শুনা কৰিব লাগিব। অসমীয়াখন পঢ়িবলৈ ভাল, হিন্দীখন পঢ়িবলৈ ভাল, সমাজ বিজ্ঞান, বিজ্ঞান পঢ়িবলৈ ভাল, কাৰণ তাত ভাষাটো হৈছে অসমীয়া, নহয় জানো? কিন্তু ইংৰাজী হৈছে এটা বেলেগ ভাষা, হিন্দীও এটা বেলেগ ভাষা, কিন্তু হিন্দীতকৈ ইংৰাজীটো বেছি টান, নহয় জানো? বহুত ল'ৰা ছোৱালীয়ে ভয় খায় যে কি মই ইংৰাজীটো নোৱাৰোঁ, মই ইংৰাজী ক'ব নাজানো, ইংৰাজীত মই চেণ্টেন্সবিলাকৰ ষ্ট্ৰাকচাৰ বনাব নাজানো, ঠিক আছে? তো এই সকলোবিলাক দিশ চালি জাৰি চাই আমি নৱম আৰু দশম শ্ৰেণীৰ কাৰণে আমি কোৰ্চটো ডিজাইন কৰিছোঁ। নৱম শ্ৰেণীও এক্সট্ৰাকৈ ক্লাছ হ'ব, দশম শ্ৰেণীও এক্সট্ৰাকৈ ক্লাছ হ'ব, মানে মৰ্ণিং আৰু ইভিনিং দুইটা শ্বিফ্টত কৰা যাব, ঠিক আছে? গতিকে তোমালোকে যদি মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছা, তেনেহ'লে আজিয়েই জইন কৰি লোৱা আমাৰ লগত, ঠিক আছে? তোমালোকে কেনেকৈ জইন কৰিবা, জইন কৰিবলৈ হ'লে তোমালোকে তলত ডেছক্ৰিপশ্যনত মন কৰিবা, তাত এটা ৰেজিষ্টাৰ নাও বুলি এটা লিংক আছে, সেই লিংকত গৈ তোমালোকে ডাইৰেক্টলি ৰেজিষ্টাৰ কৰিব পাৰা। নতুবা আৰু লিংক আছে, তোমালোকে ডেছক্ৰিপশ্যন চেক কৰিবা, তাত নো মোৰ বুলি এটা লিংক আছে, নো মোৰ লিংকটোত গৈ তোমালোকে আৰু অধিক এই সম্পৰ্কে জানিব পাৰিবা, ঠিক আছে? গতিকে তোমালোকে যদি বিচৰা আমাৰ থ্ৰুৱেদি কোৰ্চ কৰিবৰ কাৰণে, আমি এপ্লিকেশ্যনতো চলাই আছোঁ, কোৰ্চ ৱেবছাইটতো চলাই আছোঁ, প্লাছ এতিয়া আমি গুগল মিটতো চলাম, যিখিনি নেকি আমি সম্পূৰ্ণ পাৰ্চনেলি কৰিম, আমাৰ টীমেহে মানে বাকী ক্লাছবিলাক কণ্ডাক্ট কৰে। বাট ক্লাছ নাইন আৰু ক্লাছ টেন যিহেতু মেট্ৰিক পৰীক্ষা আহি আছে, বহুত সোনকালে মেট্ৰিক পৰীক্ষা আহি আছে, গতিকে মই নিজেই মেট্ৰিক পৰীক্ষাৰ কাৰণে যিখিনি ইংৰাজীৰ গ্ৰামাৰ লাগে, নতুবা মেট্ৰিক পৰীক্ষাৰ কাৰণে যিখিনি প্ৰিপেৰেশ্যন চলাব লাগে, সেইখিনি মই তোমালোকক চলোৱাম। গতিকে তোমালোকে যদি মোৰ থ্ৰুৱেদি পঢ়িব বিচাৰিছা, তেনেহ'লে আজি ইয়েই ৰেজিষ্টাৰ কৰা। আৰু যদি বেছি জানিব বিচাৰিছা, তোমালোকে ডাইৰেক্টলি হোৱাটছআপত মেছেজ কৰিব পাৰা, নাম্বাৰ হৈছে 8, নতুবা তোমালোকে ডেছক্ৰিপশ্যনত গৈ তাতো গৈ ডাইৰেক্টলি আমালৈ মেছেজ কৰিব পাৰা, নতুবা আমাক সুধিব পাৰা, আমালৈ মেইল কৰিব পাৰা, ফোন কৰিব পাৰা, যি কৰা তোমালোকে নিজৰ ডাউটখিনি ক্লিয়াৰ কৰিব পাৰিবা। কেৱলমাত্ৰ ইংৰাজী বুলিয়ে নহয়, আমি এজ চুন এজ পচিবল তোমালোকৰ কাৰণে হিন্দী, সমাজ বিজ্ঞান, ছায়েন্স, মেথছ, বাকী আছামিজ সম্পূৰ্ণ চিলেবাছ তোমালোকৰ কাৰণে আমি কভাৰ কৰিম। জাষ্ট আমাক অলপমান সময় দিয়া। বহুতে কমেণ্ট কৰিছে, 25-30,000 কমেণ্টেই আছে লাষ্ট মাহৰ, যিখিনি কমেণ্টত নেকি আমাক জনাই আছে যে কি দাদা, আমি মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছোঁ, কেনেকৈ ভালকৈ প্ৰিপেৰেশ্যন চলাওঁ যাতে আমাৰ ৰিজাল্টটো ভাল হয়। বাট এই সকলোবিলাক দিশ মানে একেলগতে মানে কণ্ট্ৰল কৰিবলৈ অলপ দিগদাৰ হৈ যায়, গতিকে এজ চুন এজ পচিবল আমি চেষ্টা কৰি আছোঁ। তাৰ কাৰণে আমাক সময়ৰ প্ৰয়োজন আৰু তোমালোকৰ ছাপৰ্টৰ প্ৰয়োজন। ভিডিঅ'বিলাক শ্বেয়াৰ কৰিবা আৰু আজিৰ এই ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডছবিলাকৰ লগত শ্বেয়াৰ কৰিবা, যি নেকি মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছে, ঠিক আছে? তোমালোকে ৰেজিষ্টাৰ কেনেকৈ কৰিবা, নতুবা তোমালোকে কেনেকৈ তোমালোকে পে' কৰিবা, কেনেকৈ তোমালোকে ক্লাছ কৰিবা, এই সম্পৰ্কে তোমালোকে যদি জানিব বিচাৰিছা, তেনেহ'লে ডেছক্ৰিপশ্যনত চেক কৰা এটা লিংক দিয়া আছে, সেই লিংকত গৈ নেক্সট ভিডিঅ'টো চাই ল'বা, ঠিক আছে? বাই বাই। যদি ঘৰৰ পৰিয়ালৰ কোনোবাই তোমালোকৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছে, তেনেহ'লে এই ভিডিঅ'টো তেওঁলোকলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা। বাই বাই, নেক্সট ভিডিঅ'ত লগ পাম।